Hello everyone, welcome back to our channel Morigo English Academy. Please like, share, subscribe and please press the bell icon. I'm Sandra Bora, I'm the Assamese teacher of class 1. মই আজি তোমালোকক যোৱা ক্লাছত পঢ়োৱা পিছৰখিনিৰ পৰা পঢ়াবলৈ আৰম্ভ কৰিছো সকলোৱে মন দি শুনাবা যোৱা ক্লাছত মই তোমালোকক অ আৰু আ খিনি পঢ়াইছিলোঁ আজি হস্ৰৰ পৰা মই তোমালোকক পঢ়াম হস্ৰই ইন্দ্ৰধনু হস্ৰই দন্ত্যা নয়দ্ৰ ইন্দ্ৰ দন্ত্যা ধ দন্ত্যা নট অস্ৰ কৰেনু ইন্দ্ৰধনু হস্ৰই ইতা হস্ৰই মধনীয়া কথাকে এটা ইতা হস্ৰই স্ত্ৰী হস্ৰই দন্ত্যা ফয়ত্ৰ আস্ত্ৰ দন্ত্যা ফয়ত্ৰ আস্ত্ৰ তাত ৰকাৰ তাত হস্ৰই গাৰ স্ত্ৰী হস্ৰই দন্ত্যা ফয়ত্ৰ আস্ত্ৰ তাত ৰকাৰ তাত হস্ৰই গাৰ স্ত্ৰী হস্ৰই নিয়েজৈ আঞ্জ তাত হস্ৰই গাৰ দন্ত্যা ন ইঞ্জিন ইন্দ্ৰধনু ইতা স্ত্ৰী ইঞ্জিন দীৰ্ঘই ঈশ্বৰ দীৰ্ঘই তালবীয়া ফৈবশ্য ঈশ্বৰ যুক্তাক্ষৰখিনি তোমালোকে অলপমান ডাঙৰ হ'লে পাবা তথাপিও কিতাপত দিছে মই পঢ়াই দিছোঁ তোমালোকে এতিয়া যুক্তাক্ষৰ থকাখিনি নিলিখিলেও হ'ব যোনখিনি যুক্তাক্ষৰ নাই সেইখিনি তোমালোকে শিকিবা দেই ঈগল তোমালোকে দীঘৰী ঈগল শিকিব পাৰা ঈদগাহ ঈশানী এইখিনি শিকিবা ঈশ্বৰ বা হস্ৰৰ ইন্দ্ৰধনু দীঘৰী ঈশ্বৰ এইখিনি যুক্তাক্ষৰ থকাখিনি তোমালোকে এতিয়া পঢ়িবলৈ শিকিলেই হ'ব দীঘৈ ঈগল দীঘৈ গল ঈগল দীঘৈ ঈশানী দীঘৈ তালবীয়া কথাকে ৰেখা দন্ত্যা নদী কাৰণী ঈশানী দীঘৈ ঈদগাহ দীঘৈ দন্ত্যা দ গতাকাৰে গা হ ঈদগাহ দীঘৈ ঈশ্বৰ দীঘৈ ঈগল দীঘৈ ঈশানী দীঘৈ ঈদগাহ নেক্সট হস্ৰৌ হস্ৰৌ কি উঘা হস্ৰৌ ঘটাকাৰে ঘা উঘা হস্ৰৌ উৎপল হস্ৰৌ বেজন্ত পল উৎপল হস্ৰৌ ব প বন দন্ত্যা ন উপবন হস্ৰৌ মধনীয়া ত উত উঘা উৎপল উপবন উত দীৰ্ঘৌ দীৰ্ঘৌ উষা দীৰ্ঘৌ মধনীয়া কথাকে ৰেখা উষা দীৰ্ঘৌ ঊনসূতা দীৰ্ঘৌ মধনীয়া ন দন্ত্যা ফত দীৰ্ঘকে ৰেখো দন্ত্যা তাতে এটা ঊনসূতা দীৰ্ঘৌ ৰৰু উৰু দীৰ্ঘৌ মঠ হৈছে মি তাত ৰেফ উৰ্মি উষা ঊনসূতা উৰু উৰ্মি আকৌ এবাৰ পঢ়ি দিছোঁ মই তোমালোকে মন দি শুনিবা হস্ৰই কি কি পাইছিলোঁ আমি হস্ৰই ইন্দ্ৰধনু ইন্দ্ৰধনু মানে ৰামধেনু এইখন ইন্দ্ৰধনু বুলিও কোৱা হয় হস্ৰই ইতা হস্ৰই স্ত্ৰী হস্ৰই ইঞ্জিন ইন্দ্ৰধনু ইতা স্ত্ৰী ইঞ্জিন দীৰ্ঘৈ ঈশ্বৰ দীৰ্ঘৈ ঈগল দীৰ্ঘৈ ঈশানী দীৰ্ঘৈ ঈদগাহ হস্ৰৌ হস্ৰৌ উঘা হস্ৰৌ উৎপল হস্ৰৌ উপবন হস্ৰৌ উত দীৰ্ঘৌ উঘা চৰি উষা দীঘৌ ঊনসূতা দীঘৌ উৰু দীঘৌ উৰ্মি উষা ঊনসূতা উৰু উৰ্মি এইখিনি তোমালোকে আজি মোক পঢ়ি শুনাবা পিছৰ ক্লাছত মই আকৌ তাৰ পিছৰখিনিৰ পৰা আৰম্ভ কৰিম থেংক ইউ